মা, সৰলতাৰ অন্য এক নাম আমাৰ মা। মা, মই জনা নাছিলোঁ মা যে এটা শব্দ নহয়, মা বহু সম্বন্ধৰ ভঁৰাল। মা আৱেগৰ সমাহাৰ, অফুৰন্ত মমতাৰ ভাণ্ডাৰ। মা, তই যে নিজলৈ নোথোৱাকৈ আমি দুই বাই ভাই খোজা মাত্ৰকে দি দিছিলি, তেতিয়া ভবা নাছিলোঁ তোলৈ আছে বা নাই, তোৰো খাবলৈ মন যাব পাৰে। ভাল লাগিলে খাব লাগে বুলিহে জানিছিলোঁ। এতিয়া বুজি পাইছোঁ নিজ সন্তানক খাবলৈ দি নিজে নোখোৱাৰ আনন্দ কি। আমি যে তোক কি বনাইছ এইবোৰ নাখাওঁ যা, এই বুলি কেতিয়াবা উফোন পাতিছিলোঁ। তেতিয়া ভবা নাছিলোঁ অলপো তোৰ কষ্ট ভাগৰৰ কথা। সদায় যে তোৰ ৰান্ধিবলৈ মন নাযাবও পাৰে। ৰাতি গৰমত আমাক টোপনিয়াই বিচনী মাৰি থাকো তেতিয়া অনুভৱ কৰিব নোৱাৰিছিলোঁ তোৰ যে ভাগৰ লাগিছে, তই যে ক্লান্ত। ঠাণ্ডাত গাৰ পৰা কাপোৰ আঁতৰি গ'লে তই কেনেকৈ গম পাইছিলি? গোটেই ৰাতি আমাক গাত কাপোৰ দিওঁতেই তোৰ ৰাতিপুৱাইছিল। এতিয়া অনুতপ্ত, বাৰুকৈ অনুতপ্ত। আজি তোৰ ঋণ খুজিবলৈ আমাৰ হাতত এনেকুৱা একো বস্তু নাই, এনেকুৱা একো শব্দ নাই, এনেকুৱা একো ভাষা নাই। তই খালি সুস্থ থাক, যৌৱনৰ ৰূপ লাৱণ্য তোৰ গাত সদায় থাকক। মা, তই মা হৈ থাক। মাৰ আগত যেন একো শব্দৰ প্ৰয়োভৰ নঘটে। মা, তই মা হৈ থাক, আমাৰ মা, মাই।